দুর্গতজনৰ কাষত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পরিদর্শন বঙাইগাঁও চিৰাঙৰ বান ক্ষতিগ্রস্ত অঞ্চল বান ক্ষতিগ্রস্ত আগস্টৰ ভিতৰত ক্ষতিপূৰণৰ আশ্বাস মঙ্গলবাৰে এইদৰেই বঙাইগাঁও আৰু চিৰাঙৰ কেইবাটাও বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বঙাইগাঁৱৰ যোগীঘোপাৰ তিনিকুণীয়া পাৰ্ট ওৱান গোবিন্দপুৰ অঞ্চল পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে বঙাইগাঁৱৰ মানিকপুৰ সৃজনগামৰ খহনী আৰু বুজ লয় মুখ্যমন্ত্ৰীয়ে তিনিকুণীয়া পাৰ্ট ওৱান গোবিন্দপুৰৰ খহনীয়া ৰোধৰ বাবে চৰকাৰে প্ৰস্তুত কৰিব আঁচনি বঙাইগাঁৱত বৰ্তমানেও তিনিটা শিবিৰত আছে বানাক্ৰান্ত চাৰি সহস্ৰাধিক পৰিয়ালক 3,800 টকাকৈ প্ৰদান বঙাইগাঁৱত 3,00,000 বান সাহায্য প্ৰদান চৰকাৰৰ আমি প্ৰথম বঙাইগাঁও জিলাৰ প্ৰায় 4,000তকৈও ওপৰ ফেমিলিক 3,800 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টত আমি ঘৰত ঘূৰি যাবৰ বাবে সোমোৱাই দিছিলোঁ প্ৰায় 3,00,000তকৈ ওপৰ লোকক বান সাহায্য শিবিৰত আমি যথাযথ সাহায্য আমি আগবঢ়াইছিলোঁ এতিয়া আমাৰ লক্ষ্য হ'ল যে যিখিনি মানুহৰ গৃহ পাৰ্মানেণ্টলি ডেমেজ হ'ল ঘৰ পাৰ্মানেণ্টলি ডেমেজ হ'ল বা ছিভিয়াৰলি ডেমেজ হ'ল তেওঁলোকক যাতে আগষ্ট মাহৰ ভিতৰতে আমি এটা আৰ্থিক সাহায্য আগবঢ়াব পাৰোঁ ইফালে বঙাইগাঁৱৰ বান ক্ষতিগ্ৰস্তক আগষ্টৰ ভিতৰত ক্ষতিপূৰণ দিয়াৰ লগতে কিতাপ পত্ৰ ক্ষতি হোৱা 2,000 শিক্ষাৰ্থীক দিয়া হ'ব ক্ষতিপূৰণ প্ৰায় 2,000 ষ্টুডেণ্ট বঙাইগাঁও জিলাত তেওঁলোকৰ কিতাপ পত্ৰ আদি ক্ষতি হৈছে তেওঁলোকৰো আমি বেংক একাউণ্ট নম্বৰ সংগ্ৰহ কৰি আছোঁ যাতে তেওঁলোকৰ বেংক একাউণ্টতো আমি এককালীন আৰ্থিক সাহায্য এটা পঠাব পাৰোঁ মুখ্যমন্ত্ৰী মালেগৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰশাসনৰ সৈতে বৈঠকত মিলিত হৈ বানপীড়িতলৈ প্ৰশাসনৰ তৰফৰ পৰা গ্ৰহণ কৰা সাহায্য আৰু পুনৰ সংস্থাপন ব্যৱস্থাৱলীৰ পৰ্যালোচনা কৰে পৰিদৰ্শন কালত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস বঙাইগাঁও জিলা উপায়ুক্ত নৱদ্বীপ পাঠকসহ বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে আনহাতে চিৰাং জিলা ভ্ৰমণৰ সময়ত লাউখিগুৰি সাহায্য শিবিৰ পৰিদৰ্শন কৰি শিবিৰবাসীৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে লগতে লাউখিগুৰিৰ খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লয় ভূটানৰ বানে অঞ্চলটোত সৃষ্টি কৰা প্ৰলয় ৰোধিবলৈ জলসম্পদ বিভাগক এক দীৰ্ঘম্যাদী পৰিকল্পনা গ্ৰহণৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে চিৰাঙত এইদৰেই বানাক্ৰান্তৰ কাষত ঘাঁহনিত বহি দুখ দুৰ্দশাৰ বুজ লয় মুখ্যমন্ত্ৰীয়ে ইফালে চিৰাঙত আই নদীৰ উপনৈসমূহৰ কৰাখহনীয়া ৰোধত গুৰুত্ব প্ৰদান কৰে মুখ্যমন্ত্ৰীয়ে অনাগত দিনত এই আই নদীৰ চাব ট্ৰিবিউটৰীকেইটাক কৰাখহনীয়াৰ পৰা ৰক্ষা কৰাৰ কাৰণে কেইবাটাও ব্যৱস্থা আমি হাতত ল'ব লাগিব আৰু মই আশা কৰোঁ যে আমি নিশ্চয় সোনকালে এই ব্যৱস্থাবোৰ হাতত ল'ব পাৰিম চিৰাঙৰ পৰিদৰ্শন কালত মুখ্যমন্ত্ৰীৰ লগত মন্ত্ৰী ইউজি ব্ৰহ্ম সাংসদ ৰণগৌৰা নাৰ্জাৰী বিধায়কদ্বয় জয়ন্ত বসুমতাৰী অজয় কুমাৰ ৰায় আৰু চিৰাঙৰ উপায়ুক্তসহ বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে ব্যুৰো ৰিপৰ্ট দ্য নিউজ প্লাছ